সংঘাত অব্যাহত আছে বিপিএফ ইউপিপিএলৰ প্ৰমোদ বড়োক গাদীচ্যুত কৰিবলৈ তৎপৰ হৈছে বিপিএফ বিটিসিত পুনৰ চৰকাৰ গঠন কৰিবলৈ তৎপৰ হৈছে আগ্ৰাম মহিলাই নেতৃত্বাধীন বিপিএফ বিপিএফৰ বিধায়ক দুৰ্গাদাস বড়োৰ ইটোৰ পিছত সিটো বিস্ফোৰণ বিটিসিত চৰকাৰ গঠন কৰিবলৈ সংখ্যাৰ অভাৱ নাই বিপিএফৰ মুখ্যমন্ত্ৰীৰ হেউজ সংকেতৰ অপেক্ষাতহে আছে বিপিএফ ইউপিপিএলৰ বহুকেইজন পাৰিষদেই যোগাযোগত আছে বিপিএফৰ সৈতে হাগ্ৰামৰ নেতৃত্ব মানিবলৈ সাজু ইউপিপিএলৰ পাৰিষদ বিটিসিত চৰকাৰ গঠন কৰাৰ কাৰণে বিপিএফৰ সংখ্যাৰ সমস্যা হোৱা নাই চৰকাৰ গঠন কৰিবৰ কাৰণে যি সংখ্যা লাগে সেই সংখ্যা আজিও মজুত আছে আৰু সেই সংখ্যা বিপিএফৰ যিমান এম চি এল এ আছে তাতকৈ অধিক সংখ্যক তাৰ মানে প্ৰায় বাৰ তেৰগৰাকী এম চি এল এ আমাৰ লগত যোগাযোগ কৰিছে আৰু আগন্তুক দিনত সংখ্যাৰে যেতিয়া খেল চৰকাৰত আমি অধিক সংখ্যক সংখ্যা স্বাক্ষৰ কৰি যদি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিব বিচাৰোঁ তেওঁৰ অনুমতি নাই কাৰণে আমি এই মুহূৰ্তলৈকে তেওঁৰ হাতত প্ৰদান কৰা নাই কিন্তু আমাৰ হাতত এতিয়া সংখ্যা আছে বিটিসিত বিপিএফক আঁতৰ কৰি ইউপিপিএলে চৰকাৰ গঠন কৰাৰ পৰাই সংঘাত তুংগত উঠিছে হাগ্ৰামা মহিলাৰী আৰু প্ৰমোদ বড়ো বিটিসি প্ৰধান প্ৰমোদ বড়োৰ বিৰুদ্ধেও গুৰুতৰ অভিযোগ দুৰ্গাদাস বড়ো প্ৰমোদ বড়োৱে কেৱল চকী ৰক্ষা কৰাৰ ৰাজনীতি কৰিছে বিটিসি উন্নয়নৰ বাবে একো কৰিব পৰা নাই প্ৰমোদ বড়ো চৰকাৰে প্ৰমোদ বড়ো আজিৰ দিনটোত অন্য ৰাজনীতি চিন্তা কৰিব পাৰিছে বুলি মই অনুভৱ কৰা নাই প্ৰমোদ বড়ো কেনেবাকৈ চকীখন ৰক্ষা কৰাৰ ৰাজনীতিটোৱেই তেওঁৰ বৰ্তমান শেষ ৰাজনীতি হৈছে ডেভেলপমেণ্টেল ৱৰ্কছ তাত যি ধন গৈছে সেই ধন তেওঁ খৰচ কৰিব পৰা নাই লাষ্ট ফাইনেন্সিয়েল ইয়াৰ কোটি কোটি টকা ৰৈ গ'ল আনহাতে সমাগত কুকিলাবাৰী উপনিৰ্বাচনতো বিপিএফৰে জয় হ'ব বুলি মন্তব্য দুৰ্গাদাস বড়োৰ গোটেই দিনটো মই প্ৰচাৰত আছোঁ কোকলাবাৰীত আমি কোকলাবাৰীত দেখিছোঁ যে মানুহ চৰকাৰৰ ফালে ধাৱমান হ'ব লাগে মানুহ বিৰোধী পক্ষৰ ফালে ধাৱমান হৈছে আৰু আমাৰ সপক্ষত যথেষ্ট এইবাৰ ভোট পৰিব বুলি আশা ৰাখিছোঁ আৰু আমি খুব কম ভোটৰ ব্যৱধানত হ'লেও আমাৰ প্ৰাৰ্থী শংকৰ বসুমতাৰী ডাঙৰীয়া বিজয়ী হ'ব বিৰোধীৰ আসনত থাকিলেও ৰাজ্যসভা নিৰ্বাচনৰ সময়ৰ পৰাই বিধানসভাৰ ভিতৰত চৰকাৰৰ সৈতে মিত্ৰতাত আছে বিপিএফ সেই সূত্ৰেই মন্ত্ৰীসভা সম্প্ৰসাৰণৰ ক্ষেত্ৰতো বিপিএফৰ নেতৃত্বই আশাবাদী মন্ত্ৰীসভাত স্থান পোৱাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আলোচনা কালত তেওঁ নিজে কৈছিল যে মন্ত্ৰীসভা সাল সলনিৰ সময়ত আপোনালোক তাৰ মানে বিপিএফ দলৰ পৰাও এগৰাকী মন্ত্ৰী ল'ব লাগিব তেওঁৰ ফালৰ পৰা এইটো জেষ্ঠাৰ দেখুৱাইছিল আৰু যিহেতু মন্ত্ৰীসভা সম্প্ৰসাৰণ সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ প্ৰেৰোগেটিভ অধিকাৰৰ ভিতৰত আছে সাংবিধানিকভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কাৰোবাক দিবও পাৰে নিদিবও পাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিপিএফকো তেনেধৰণে পৰামৰ্শ আগবঢ়াইছিল আৰু বিপিএফ দলৰ প্ৰত্যেকগৰাকী কৰ্মীয়ে আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কথা কৈছিল তাৰ ওপৰত বিশ্বাস ৰাখিছে বিটিসিত প্ৰমোদ বড়োক উফৰাই চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত প্ৰবল আত্মবিশ্বাসী বিপিএফ কিন্তু বিপিএফ দলৰ এই আত্মবিশ্বাসক কিমান দূৰ সফল ৰূপ দিয়ে সেয়া সকলো নিৰ্ভৰ কৰিছে শাসনাধিষ্ঠ বিজেপি দলৰ ওপৰত বিটিসিত প্ৰমোদ বড়োক আঁতৰাই চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত প্ৰবল আত্মবিশ্বাসী বিপিএফ কিন্তু বিপিএফ দলৰ এই আত্মবিশ্বাসক কিমান দূৰ সফল ৰূপ দিয়ে সেয়া সকলো নিৰ্ভৰ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সেউজ সংকেতৰ ওপৰতে দীপাংকৰ মেধি ৰিপৰ্ট অসম লাইভ 24